মানে আমি এতিয়া বজাৰ যাও বজাৰৰ পৰা মানে কি আনিম তোমাক লৈ চিকেন পকৰা আৰু হাই গাইজ গুড মৰ্ণিং গুড মৰ্ণিং আজি মানে ৰাতিপুৱাৰ পৰা ভাত তাত খাই পুৰা একদম বৰ্তমান ৰেডি হৈ গ'লো ভাত তাত খোৱা কাম শেষ কাৰণ মোক ৰাতিপুৱা ভাত লাগে ৰাতিপুৱাৰ ভাত খোৱাৰ পিছত বাকী মোৰ ৰাতি ৰাতি গ'লে নাখালেও হামে এনেও চোৱা কি কৰি আছ শুন কি আনিবা আহিছ তই ভলিয়া দেখা নাছিল নেকি দেখা নাছিল আজি ভিডিঅ' আপলোড দিছো পাইছ ন বাজাৰ যাবা নেকি অংকটা মানে আমি এতিয়া বজাৰ যাও বজাৰৰ পৰা মানে কি আনিম জালা বুলি তালা বুলি কিবা কিবি আনবা লাগে আছে এইবিলাক খুৰাৰ লগত আনবা যাও বাৰু শংকৰদা আৰু মই যাও এ নামোলাৰ গাড়ীখন লৈ ওলাই আহিলো কিন্তু গাড়ীখন পাম নাই পাম পাম দিব লাগব অলপ পাম নাই হা পাম পাৰ আছে গাড়ীখন পাম দিব লাগছিল মই এতিয়া নামোলাৰ বাৰু আমাৰ ওচৰৰে বজাৰ এখন আছে নামোলা বজাৰ আহিলোঁ ফুৰাৰ লগত আহিলোঁ এইফালে বজাৰখন আহি পালোঁ পালা নেকি জালা বুলি পালা নাই শাক বেচ পাইছ তুমি ওখ মাছ নেকি এই কিমান দাম এই ওখ মাছৰ এনেই ধৰক এইবিলাকৰ ৰাঙালু বুলি থাকিব পাৰে ইয়াতে জালা বুলি আছে নাই ন এই লাড়ু কিমানকৈ বেচিছে এই 10 টকা আখালি লাড়ু সেই 20 টকা এতিয়া বৰ্তমান বজাৰতে আছোঁ কিন্তু বজাৰত যিবিলাক বস্তু বিচাৰি আহিছোঁ সেইবিলাক বস্তু পোৱা নাই ইয়াতে জালা পুলি চলি কিবা কিবি বিচাৰি আহিছোঁ সেইবিলাক কিন্তু বস্তু নাই ইয়াত গতিকে বেলেগত বিচাৰিব লাগিল বাৰু পুৰা বজাৰ কৰি আছে বজাৰ কৰা হয় নাই এয়া শুনি আনিছোঁ পুলি চলি নাই যে জালাৰ পুলি বুলি একো বিচাৰি নাপালোঁ একোৱেই নাই জালা তালা লৈ ল'লোঁ জুই আন পাৰিছা জান কি কৰি আছ ৰিল চাই আছ আমি এটা মাছ মাৰো ৰ মাছ নতুন মৰি নাকি নাকি বোলা মৰি চৰি পুৰা ৰেডি হৈ গ'লে আমি পুখুৰীত মাছ মাৰিম মাছ আৰু কি মাছ পাব পাই আছোঁ দেখি আছোঁ আৰু দেখাম অলপ পিছত ফাইনেলি মাছ চাছ মাৰি আহিলোঁ আৰু আমি মাছ পালোঁ এই কৈ 3টা পাইছোঁ কৈ কৈ মাছ 3টা পাইছোঁ দেখা নাই ওপৰতো কি ডাঙৰ কৈ মানে মাছ চাছ মাৰিলোঁ আৰু মানে অলপ মাছ চাছ মাৰি দিলোঁ এতিয়া ভাত খাওঁ মোটামুটি 3:30 বাজি গ'ল কোথায় ঋষি শংকৰ দাই থৈনা কৈ দিছে তুইছি ঐ এইফালে থৈনা আহিছে তুইছি ন এইফালে থৈনা থৈনা গেলা চুচিয়ে দিছে আৰু তিয়া আছে কিবা কিবি গোটেইখিনি ৰুই দিছে শংকৰ দাই আজি মই এতিয়া একদম ড্ৰেছ পাতি কৰি একদম মানে ওলাই আহিছোঁ ক'ত যাব ওলাই আহিছোঁ মানে বুবু আৰু বৌৰ লগত আমি অলপ মানে বাহিৰত যাম আৰু মানে বজাৰত যাম অলপ কিবা চিকেন পকৰা নাকি কিবা কিবি খাব যাব বোলে বুবুই আজি সেইকাৰণে ওলাই আহিছোঁ একদম আৰু যিহেতু গধূলি হৈছে পূৰা গৰু চৰু আনলাক মানুহবিলাকে আৰু পিকনিকলৈ বেছিদিন নাই মাতা মোটামুটি আৰু মাজত দুই তিনিদিনমান আছে পিকনিকত ধামাকা পিকনিক হ'বলৈ গৈ আছে আৰু আমি যাম যাম পিকনিক আৰু পিকনিকত যাম আমি এনেকৈ যাম কেইটামান ডিম্পু যাব মিনময় যাব মহন্ত যাব তাৰপৰা ব্লেক এণ্ড হোৱাইট যাব তাৰপৰা বেতাল হন যাব
نيبون أفريقيان بالوك لا ثمّة كابيتني هو يبارة بيتني ور فيديو تامار تامام هو شنو بوبو كده بوبو هم هذا هم هذا هوي هاتي بري زوجنا صح ها أي سي ما ما يلسي لا تومي زبا بوبو زبا ها هوي زبا بوبو لي মানে বুবু এতিয়া হৈ আছে হি না জয়টা মানে আন আপনা আন আপনা আপনা তাইগো সাইবাত তেরি তো নহয় তাইগো সাইবাত লেহা জুনু মানে হেলমেট তো আনবা বারে গিসু أبو زيد خيزة بربان ده ودانا فيها مالتو ندمانو كيف ندو ندلي فيديو قرأ سعيد دو ناكي أبو هل سيبس نا هاي كم أنت مجد أخشى بندر أخشى بندر كيف تسفيس أرو بو بور نمك لكي داري ميلك سوكت لسي داري ميلك سوكت لسي داري ميلك لويتو مغلي سكن بقرة. أرو. هرو بوي كي هبو. هرو بوي كي هبو. ده هبورا نيم دا كي باكمي نيم. جيني با. ده دي سودا. أميتيا ساتا هو أي ميتاي. এ না ইয়া নিগ্রো মিঠাই তো নিগ্রো মিঠাই এ তো নিগ্রো মিঠাই কলা না মিঠাই তো ভালে খাই খাইছো মই তো মিঠাই মানে বহু মিঠাই লৈছি কিন্তু পয়সা তো দিছি কিন্তু মিঠাই তো লবা পারে গিছি পয়সা দি মিঠাই লবা পারে গিছলা আর আমাক নিব লৈছিল চিকেন পকোড়া কিন্তু দুর্ভাগ্যবশত চিকেন পকোড়া নাই বুবু আমি এতিয়া এই নিব লাগিব তোমাক লৈ কি আনছি না বহুত বস্তু আনছি এখন একলে চকলেট লৈছি আরো সোয়া ছোলা আনছি এতে তোমাৰ ছোলা আনছি আৰু তোমাৰ খোৱা বস্তু আনছি এই বললাক মোবাইল তোমাক লৈ কি ছোলা নতুন ছোলা আনছি কিন্দাৰ যোন নাই যা এইটো মই খাম মই খাম দে চিকেন রোল নয় এগ রোল তুমি মস্ত ভাল পাই খাই হ্যাঁ বিরাট ভাল পাও এটা বই লই যাও দা না হ না হম একদম ইচ্ছা নেই একদম ইচ্ছা নেই কি আক হব দে খাওয়া তুমি চিকেন রোল মস্ত ভাল পাওয়া যেহেতু কেন মন ভালো আছে
ممكن تكون جنوري يا ايه